নাজিৰা মহকুমা অধিপতি কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ, সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ বাগিচা বুচ্ছেদৰ বিৰোধিতাৰে মহকুমা অধিপতিৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ। গ্ৰীণফিল্ড বিমানবন্দৰ নিৰ্মাণৰ বাবে চৰকাৰীভাৱে উচ্ছেদ অভিযান অব্যাহত আছে। বাগিচা উচ্ছেদৰ মাজতে আজি আবেলি নাজিৰা মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলা সমিতিৰ উদ্যোগত দুদিনীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। শিলচৰৰ দুলুচাহ বাগিচা উচ্ছেদক লৈ এইবাৰ কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠিছে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আছাৰ শিৱসাগৰ জিলা সমিতিৰ প্ৰতিনিধিসকল, য'ত সংগঠনটোৰ নাজিৰা, শিমলুগুৰি আৰু গেলেকী আঞ্চলিক সমিতিৰ কৰ্মীসকলেও সহযোগ আগবঢ়ায়। কাছাৰৰ বৰখদা দুলুচাহ বাগিচাত প্ৰায় 200খন এস্কেভেটৰ লৈ চাহ গছ উচ্ছেদত নামি পৰিছে কাছাৰ জিলা প্ৰশাসনে। উচ্ছেদৰ বিৰোধিতাৰে নাজিৰা মহকুমাধিপতিৰ জৰিয়তে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে সংগঠনটোৱে। মহকুমাধিপতিৰ অনুপস্থিতিত স্মাৰক পত্ৰখনি গ্ৰহণ কৰে নাজিৰা মহকুমা দণ্ডাধীশ ৰাজীৱ সোণোৱালে। সদৌ অসম আদিবাসী ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিৰ সভাপতি ধৰ্মেশ্বৰ খাটোৱাৰ আৰু সম্পাদক ৰাজীৱ মিৰধাৰ স্বাক্ষৰিত স্মাৰক পত্ৰখনি প্ৰশাসনে অনতি পলমে ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান। যি দুঘণ্টা কাৰ্যসূচী লৈছোঁ অৱতন ধৰ্মত, আমি আজি এই মঞ্চৰ পৰা এইটো ক'ব বিচাৰিছোঁ যে অসম চৰকাৰে যে পুনৰবাৰ আকৌ ক'তবা তাৰ আমাৰ চাহ বাগিচা নলয়, আৰু এইটো আমি সকীয়াই দিছোঁ যে যিহেতু পুনৰবাৰ যদি তেওঁবিলাক যদি কৰে তেন্তে আমি গোটেই অসম সমগ্ৰ আদিবাসী ৰাইজ ৰাজপথলৈ ওলাবলৈ আমি বাধ্য হ'ম। এই ৰূপজ্যোতি কুৰ্মীয়ে উল্লেখ কৰিছে যে প্ৰত্যেক বাগিচাৰ যি শ্ৰমিক হওক বা অন্যান্য যুৱ প্ৰজন্ম আছে, শিক্ষিত যুৱ প্ৰজন্মক যি নিয়োগৰ ব্যৱস্থা কৰা হ'ব, কি ক'ব? এইটো একদম ভুৱা কথা দেই। আমাক কোনো আজিলৈকে কাকো চাকৰি বাকৰি দিয়া নাই, এইবিলাক প্ৰতিশ্ৰুতিহে দিয়ে। আজি কিমান চ 10 বছৰ SSC হ'ল, বিজেপি গভৰ্ণমেণ্টে কি দিছে আমাক? কিমান ল'ৰা ছোৱালী এম এ বি এম কমলৈকে পাছ কৰা আছে? ক'ৰবাত এটা আমাৰ ডক্টৰ পঢ়িবলৈ বা ইঞ্জিনিয়াৰ পঢ়িবলৈকে? কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰৰ স্থিতিৰ ওপৰত নিশ্চয় কোনো সংগঠন হওক বা অন্যান্য আপোনালোকৰ অৰ্গেনাইজেশ্যন হওক কিবা আলোচনা মৰ্মেই ধৰক এই বেকচন হৈছে বুলি চৰকাৰে কৈছে। মানে ফলছ, আৰু আমি কোনো ধৰণৰ আমি এইটো আলোচনা বিলোচন নকৰোঁ, যিহেতু আমাৰ যিসমূহ মেমৰেণ্ডম ওলাইছে এই মেমৰেণ্ডম সন্দৰ্ভত কি ক'ব? মেমৰেণ্ডাম ওলাইছে হয় কি, কোনোবা যদি বেলেগ কিবা ষড়যন্ত্ৰমূলকভাৱে কিবা কৰিব লৈছে, কিন্তু আমি মান্তি নহওঁ, আশা কিন্তু কেতিয়াও মান্তি নহ'ব। কিন্তু ইয়াৰ এগেইনষ্টতে আমি মাত মান্তি বিৰোধ কৰিমেই। আজি আপোনালোকে নাজিৰা মহকুমাধিপতি কাৰ্যালয়ৰ জৰিয়তে যি সন্মুখত যি দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী লৈছে, ধৰ্মঘটৰ জৰিয়তে আপোনালোকে মেমৰেণ্ডম কালৈ পঠিয়াইছে? আজি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ পঠিয়াম আমাৰ মহকুমাধিপতিৰ জৰিয়তে, আৰু আজি সেইটো কাৰণে আজি দুঘণ্টা কাৰ্যসূচী। অনাগত দিনত আপোনালোকৰ পদক্ষেপ কেনেকুৱা ধৰণৰ হ'ব? অনাগত গুৰে চুকে কোনে আমি গোটেই সমগ্ৰ অসম আদিবাসী ৰাইজ ৰাজপথলৈ ওলাবলৈ বাধ্য হ'ব, হেং ডাং লৈ পেলাই ওলাবলৈ বাধ্য হ'ব। দেখা গৈছে যে আপুনি আছে ধনু ধৰা নাই, ধৰিলে ৰক্ষা নাই কৈছে, এই মন্তব্যৰ জৰিয়তে কি ক'ব বিচাৰে? হয়, এতিয়া আমি সমগ্ৰ অসমত আমাৰ ৰাইজে এই যিটো কণ্ডিশ্যন চলি আছে এইটোক লৈ পেলাই জাগৃত হৈছে আৰু চবেই উত্তাপ্ত পৰিস্থিতি সৃষ্টি হৈছে, গতিকে আমি ওলাবলৈ বাকী আছে যদি আমাৰ এই কাৰ্যসূচীত যদি আমাৰ যদি দাবী যদি সহায় নজনে। শিৱসাগৰৰ পৰা ফাৰহান দস্কৰৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।